গুড মর্নিং এভরিওয়ান, ভিডিওটো চোৱাৰ আগতে আপোনালোকক কৈ দিওঁ এই ভিডিওটো স্টেপ কেইটা আপোনালোকে ভালদৰে মন দি শুনিব যদিহে আপোনালোকে এডমিট কার্ড ডাউনলোড কৰিব বিচাৰে। আপোনালোকে নিশ্চয় এপ্লাই কৰিছিলে প্ৰায় 5000তকৈ অধিক কনিষ্টেবলৰ পদত দিল্লী পুলিচৰ বাবে আৰু এডমিট কার্ড বহুকেইখন ৰাজ্যৰ বাবে আহি গৈছে, কিন্তু আমাৰ অসমৰ যিখিনি ল'ৰা ছোৱালী এপ্লাই কৰিছে তেওঁলোকে এডমিট কার্ড ডাউনলোড কৰিব পৰা নাই। কিছুমানৰ হয়তো এডমিট কার্ড অহাই নাই আৰু কিছুমানৰ হয়তো এডমিট কার্ড কেনেকৈ ডাউনলোড কৰিব লাগে গমেই পোৱা নাই। আজিৰ এই ভিডিঅ'টো আপোনালোকে যদি ভালদৰে চাই তেনেহ'লে আপোনাৰ এডমিট কার্ড কোনদিনা আহিব, ক'ত আপোনাৰ এক্সাম চেণ্টাৰ, কেতিয়াৰ পৰা আপোনালোকৰ এক্সাম আছে বা আপোনাৰ ৰিপৰ্টিং টাইম কেতিয়া, সকলোখিনি ডিটেইলছ এই ভিডিঅ'টোত আপোনালোকে ভালদৰে বুজি পাব। ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব। যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক, লগতে বেল আইকনটো বজাই দিয়ক এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেশ্যন পাই থকাৰ বাবে। অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে আৰু আপোনালোকে নিশ্চয় অফিচিয়েল ৱেবছাইটটো গম পায়, যিহেতু দিল্লী পুলিচৰ SSC ফালৰ পৰা ওলাইছিল আৰু অফিচিয়েল ৱেবছাইটটো হ'ল ssc.nic.in। কিন্তু অসমৰ যিবোৰে এডমিট কাৰ্ড ডাউনলোড কৰিব লগা আছে বা ডাউনলোড কৰিব পৰা নাই তেওঁলোকে সেই ৱেবছাইটটোত গৈ চাই আছে আৰু এডমিট কাৰ্ড আহিছে নে নাই গমেই পোৱা নাই। কিন্তু অসমৰ বাবে যিটো ৱেবছাইট আছে সেই ৱেবছাইটটো বেলেগ, সেই ৱেবছাইটটো আপোনালোকক দি দিম আৰু ক'ত যায় কেনেকৈ কি কৰিব লাগিব আপোনালোকে ভালদৰে মনোযোগ দি শুনিব। যেতিয়া ৱেবছাইটটোত যাব, ৱেবছাইটটো মই কৈ আছো অলপ পিছত, যেতিয়া ৱেবছাইটটোত যাব আপোনালোকে তাতে তিনিটা ষ্টেপ দেখা পাব। যিকোনো এটা ষ্টেপত আপোনালোকে ক্লিক কৰিব লাগিব, কোনটো ষ্টেপত ক্লিক কৰিলে আপোনালোকৰ ইজি হ'ব মই কৈ দিছোঁ। তাতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ বহাব দিছে, যদি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে তেনেহ'লে সেইটো বহাব পাৰে, যদি আপোনালোকৰ ৰোল নাম্বাৰ আছে তেতিয়াও আপোনালোকে বহাব পাৰে। কিন্তু সকলোতকৈ ষ্টেপটো ইজি হৈছে একদম তলৰটো, য'ত আপোনালোকে নিজৰ নামটো লিখি দিব, সেইটোৰ তলত ডেট অফ বাৰ্থটো লিখি দিব আৰু তলত আপোনালোকে ক্লিকটো মানে য'ত ক্লিক হেয়াৰ বুলি আছে তাতে ক্লিক কৰিব। কৰাৰ পিছত আপোনালোকৰ তাত এডমিট কাৰ্ড ডাউনলোড নহয়, কিন্তু আপোনালোকে তলত ধুনীয়াকৈ লিষ্টখন পাই যাব আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বা আপোনালোকৰ ৰিপৰ্টিং টাইম বা আপোনাৰ নামটো, তাৰ বাহিৰেও আপোনালোকৰ ডেট অফ বাৰ্থ আৰু লগতে এক্সাম কোনদিনা আছে বা আপোনালোকৰ এক্সামৰ বাবে এডমিট কাৰ্ড কোনদিনা ডাউনলোড কৰিব পাৰিব। বেছিভাগ অসমৰ ল'ৰা ছোৱালীয়ে 27 তাৰিখৰ পৰা মানে 27 নৱেম্বৰৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। বৰ্তমানলৈকে অসমৰ মানে যিটো আমাৰ অসমৰ চেণ্টাৰ আছে সেই চেণ্টাৰৰ বাবে এডমিট কাৰ্ড মুকলি কৰি দিয়া নাই, কিন্তু আপোনালোকৰ কোনদিনা এক্সাম আছে বা কোনদিনা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব এতিয়া অফিচিয়েল ৱেবছাইট যিটো আছে ssc.nic.in, সেই ৱেবছাইটটোত আপোনালোকে নাযাব। যিটো ৱেবছাইটত যাব সেই ৱেবছাইটটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ, গৈ আপোনালোকে ধুনীয়াকৈ চেক কৰিব আৰু এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰিব নাপাহৰিব। যদি আপোনাৰ এতিয়াও কিবা প্ৰব্লেম আছে তেনেহ'লে ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ আপোনালোকে মেছেজ কৰিব পাৰে। লগতে আপোনালোকে নিশ্চয় গম পায় মোৰ এটা ব্লগিং চেনেল আছে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, গৈ সেইটো চেনেলো ভিজিট কৰিব পাৰে আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।